বাবে অসমৰ ৰাইজৰ সকলো শ্ৰেণীৰ ৰাইজৰ সহযোগিতা বিচাৰে। একেলগে মিলি আমি ৰক্ষা কবচখন প্ৰস্তুত কৰি লওঁ আৰু সেইখন প্ৰতিবেদনৰ ওপৰত ভিত্তি কৰি আগন্তুক দিনত অসমৰ আমাৰ খেলুৱৈ ভূমিপুত্ৰসকলৰ সকলো দিশত আমি আগন্তুক দিনৰ বাবে ৰক্ষা কবচ শক্তিশালী ওপৰত প্ৰদান কৰিবলৈ সক্ষম। প্ৰতিখন সত্ৰৰ বেদখল আমি উচ্ছেদ কৰিম, এই কথা স্পষ্ট। ইতিমধ্যে আপোনালোকে জানে বটদবা সত্ৰ আমি বেদখল কোনো চৰকাৰে কৰিব পৰা নাছিল। আমাৰ গুৰুজনাৰ প্ৰতি থকা শ্ৰদ্ধা ভক্তি আৰু অসমীয়া জাতিৰ যিহেতুকে সামাজিক সাংস্কৃতিক আধ্যাত্মিক পৰম্পৰাৰ যিটো আমাৰ মূল্যবোধৰ ভেটি, সেই ভেটি ৰক্ষা কৰাৰ দায়িত্ব আমাৰ সকলোৰে আছে, প্ৰতিজন অসমীয়া সন্তানৰ আছে আৰু সেইবাবে আমি এই কাম কৰিছোঁ। আৰু ইয়াৰ উপৰি পাটবাৰসী সত্ৰ আমি মানে অবৈধ যিবিলাক বেদখল আছে সেইবিলাকো উচ্ছেদ কৰিছোঁ। গতিকে আগন্তুক দিনত নামঘৰ হওক সত্ৰ হওক যিমানবিলাক বেদখল আছে সকলোবিলাক উচ্ছেদ কৰা হওক। অনুভৱ কৰি আহিছোঁ আৰু সেয়ে আমাৰ মাজত ক'ৰবাত যদি কিবা ফাট মেলিব খুজিছে তাক কেনেকৈ আমি আকৌ সাংঘৰিকতাৰ ৰূপ দিব পাৰোঁ তাৰ কাৰণে প্ৰয়াস কৰিছোঁ আৰু এইটোৱে হৈছে সত্ৰৰ মহাধৰ্ম। মানুহৰ মাজত যথেষ্ট কিছুদিনৰ পৰা মানুহৰ মাজত উত্তেজনা সৃষ্টি হৈছে, বিভিন্নগৰাকী বিভিন্ন ভাষাৰে বৰ্তমান সময়টোক অভিহিত কৰিছে। মই এটি কথাই কওঁ, আমিও ভূমিপুত্ৰ হিচাপে অসমীয়া সন্তান হিচাপে জাতিটোৰ বাবেই দায়িত্ব লৈছোঁ আৰু জাতিটোক ৰক্ষা কৰাৰ বাবে শেষ মুহূৰ্তলৈকে সৰ্বস্ব শক্তি প্ৰয়োগ কৰা হ'ব। গতিকে মই ভাবোঁ কোনো যুক্তিতে আমি আজি তাৰিখত অস্থিৰতা প্ৰদৰ্শন কৰা উচিত নহয়, কাৰণ এইখন অসমত খিলঞ্জীয়া ভূমিপুত্ৰসকলে জন্মলগ্নৰে পৰা নিজৰ উপৰি পুৰুষৰ মাটি ভেটি ৰীতি নীতি কৃষ্টি সংস্কৃতি সাহিত্য সভ্যতা আৰু স্বাভিমান ৰক্ষা কৰি জীৱন নিৰ্বাহ কৰি আহিছে। গতিকে সেইবাবে আজি নাগৰিকত্ব বিধায়ক সংশোধনী যিখন বিধায়ক 2016 লৈ পেলাই যি মানুহৰ মাজত চিন্তা উপজিছে, মই ভাবোঁ এই বিষয়ক লৈ আপোনালোকে বেছি চিন্তিত হোৱাৰ কাৰণ নাই। এইবাবে দেশৰ ৰাষ্ট্ৰীয় নীতিৰ আধাৰত এই বিধায়ক প্ৰস্তুত হৈছে। এইটো এটা 1950 চনৰ পৰা ধাৰাবাহিকভাৱে প্ৰচলিত ব্যৱস্থা, এইটো নতুন ব্যৱস্থা নহয়। এইটো আপোনালোকে অধ্যয়ন কৰিলে সকলোৱে বুজি পাবলৈ সক্ষম হ'ব। আৰু ইয়াত যি ব্যৱস্থা প্ৰৱৰ্তন কৰা হৈছে 2014ৰ 31 ডিচেম্বৰ অৰ্থাৎ এই ব্যৱস্থাৰ দ্বাৰা যিটো কাট অফ ডেট দিয়া হৈছে, কমপক্ষেও 7 বছৰ কাল ইয়াত যিসকল ধৰ্মীয় উৎপীড়নৰ বলি হৈ পেলাই 3খন ৰাষ্ট্ৰৰ পৰা ইয়াক অনিশ্চয়তাৰ মাজত থাকিব লগা হৈছে, কাৰণ তেখেতসকলে আমাৰ 1950 চনত ইমিগ্ৰেশ্যন এক্সপালচন আছাম এক্ট যিখন প্ৰস্তুত কৰা হৈছে সেই তেতিয়াৰ পৰা ধাৰাবাহিকভাৱে 12 বছৰ ব্যৱস্থাৰ আধাৰত নাগৰিকত্বৰ বাবে আবেদন কৰাৰ যিখিনি যোগ্যতাৰ নিমিত্তে এইবিলাক ব্যৱস্থা প্ৰচলন কৰা হৈছে আৰু এতিয়া সেই 12 বছৰ পৰিৱৰ্তে 7 বছৰ কৰা হৈছে। অৰ্থাৎ এইখন বিধেয়ক গৃহীত হ'লেও পোনপটীয়াভাৱে নাগৰিকত্ব পাব নোৱাৰে। ইয়াৰ বাবে প্ৰথম পদক্ষেপ যিবিলাক লোক যিখন জিলাত আছে সেইসকলে আবেদন কৰিব উপায়ুক্তৰ ওচৰত, উপায়ুক্তৰ ওচৰত আবেদন কৰাৰ পাছত নথি পত্ৰ তাত দিব লাগিব তেখেতসকল যে ধৰ্মীয় উৎপীড়নৰ বলি হৈ পেলাই ভাৰতবৰ্ষলৈ আহিছে আৰু সেই আবেদনখন উপায়ুক্তে পৰীক্ষা নিৰীক্ষা কৰিব আৰু প্ৰকৃতাৰ্থত যদি সেইখন আবেদনত দাখিল দিয়া নথি পত্ৰবিলাক শুদ্ধ হয় তেতিয়া উপায়ুক্তে আকৌ ৰাজ্য চৰকাৰলৈ প্ৰেৰণ কৰিব, ৰাজ্য চৰকাৰ আকৌ সেই বিষয়বিলাক বিতংভাৱে পৰীক্ষা নিৰীক্ষা কৰিব। এইটো এনেকুৱা এটা ধাৰণা দিয়া হৈছে যে ভাৰত বাংলা সীমান্তত লাখ লাখ লোক বেগ বা হাতত কাপোৰ কানি লৈ ৰৈ আছে, বিধেয়ক গৃহীত হ'লে কৌটি কৌটি মানুহ অসমৰ বুকুত আহি পেলাই বসবাস কৰিব, এনে কথা কেতিয়াও হ'ব নোৱাৰে। এনেধৰণৰ আইন প্ৰস্তুত কৰা হোৱা নাই, আবেদন কৰাৰ বাবে তেখেতসকলক সময়সীমা 7 বছৰ থিৰাং কৰা হৈছে, 7 বছৰ কমপক্ষে থাকিব লাগিব। আৰু আজিৰ তাৰিখত আমাৰ হাতত যিটো তথ্য আছে, বাংলাদেশত যি 1.5 কোটি
ধৰ্মীয় সংখ্যালঘু আছে, বুদ্ধিষ্ট, খ্ৰীষ্টান, হিন্দু, সেইসকলে এই বিধেয়কৰ গৃহীত হ'লেও তেখেতসকলে ইয়াত প্ৰৱেশ কৰিব নোৱাৰে, কোনো যুক্তিতেই নোৱাৰে। গতিকে এতিয়া সেই যে ভ্ৰান্ত ধাৰণাবিলাক দিয়া হৈছে, এইবিলাক কৰা উচিত নহয়। মই আন্দোলন সমৰ্থন কৰোঁ, মানে গণতান্ত্ৰিক মহাত্মা গান্ধীয়ে, জাতিৰ পিতা মহাত্মা গান্ধীয়ে অহিংসা নীতিৰে শান্তিপূৰ্ণভাৱে জনতাৰ কণ্ঠ ব্যক্ত কৰাৰ নিমিত্তে গণতান্ত্ৰিক আন্দোলনৰ পোষকতা কৰিছোঁ আৰু এনে আন্দোলন আমি শ্ৰদ্ধা কৰোঁ। কিন্তু অসত্য কথাৰে মানুহৰ মাজত বিভ্ৰান্তি সৃষ্টি কৰাৰ বাবে জানো গুৰুজনে আমাক শিক্ষা দি থৈছে, কোনো যুক্তিতেই সমীচীন নহয়। গতিকে সেইবাবে মই অসমৰ ৰাইজক আহ্বান জনাইছো, এই বিধেয়কখন আপোনালোকে সকলোৱে অধ্যয়ন কৰক, অধ্যয়ন কৰক আৰু আপোনালোকে প্ৰতি সত্যটো আৱিষ্কাৰ কৰিব পাৰিব। আমাৰ লুকুৱাবলৈ নাই, কোনো কথা অসমৰ ৰাইজৰ ওচৰত লুকুৱাবলৈ নাই। যি কাম আমি কৰি আছো স্বচ্ছতাৰে কৰি আছো আৰু যি কাম আগন্তুক দিনত কৰা হ'ব অসমৰ ৰাইজক আস্থা আৰু বিশ্বাসত লৈ কৰা হ'ব। আমাৰ মানুহৰ মাজত এনেকুৱা এটা ধাৰণা সৃষ্টি কৰা হৈছে যে আমাৰ মাটি ভেটি নাথাকিব, ৰীতি নীতি নাথাকিব, ভাষা সাহিত্য সংস্কৃতি নাথাকিব, অস্তিত্ব সম্পূৰ্ণৰূপে বিপদাপন্ন হ'ব, লাখ লাখ বিধিয়ে আহি অসমৰ মাটি গ্ৰাস কৰিব আৰু আমি নিশ্চিন্ন হৈ যাম, এনে কথা হ'ব নোৱাৰে। মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই অসমীয়া জাতীয় জীৱনৰ আশা আকাংক্ষা আৱেগ অনুভূতিক শ্ৰদ্ধা জনাই পোন প্ৰথমবাৰৰ বাবে 1985 চনত অসম চুক্তি স্বাক্ষৰিত কৰা হৈছিল। সেই চুক্তিত ক্লজ 6 কথা উল্লেখ আছিল, এই ক্লজ 6টো অত্যন্ত গুৰুত্বপূৰ্ণ সাংবিধানিক ৰক্ষা কবচ। অৰ্থাৎ আমাৰ চুবুৰীয়া ৰাজ্যবিলাকে আজিৰ তাৰিখত মাটিভিত্তিক ক্ষেত্ৰত যি সাংবিধানিক ৰক্ষা কবচ পাবলৈ সক্ষম হৈছে আৰু সেইবাবে সেই সময়ত 51-ৰ পৰা 71-লৈকে যি চুক্তিৰ দ্বাৰা যিখিনি আমি অবৈধ বিদেশীৰ বোজা কঢ়িয়াবৰ বাবে দায়িত্ব ল'লো, সেইবাবে অসমীয়া জাতিক সকলো দিশতে নিৰাপত্তা নিশ্চিত কৰাৰ বাবে এই সাংবিধানিক ৰক্ষা কবচৰ ব্যৱস্থাটো প্ৰৱৰ্তন কৰা হৈছে। কিন্তু তাক কাৰ্যকাৰী ৰূপ দিয়াৰ বাবে পূৰ্বৰ চৰকাৰে আন্তৰিকতাৰে নিষ্ঠা সহকাৰে দায়িত্ব পালন নকৰাৰ বাবে সেই কথাবিলাক কেৱল কথা হিচাপে ৰৈ ৰ'ল। গতিকে আজিৰ তাৰিখত মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই আন্তৰিকতাৰে অসমৰ ৰাইজক আগন্তুক দিনত অসমৰ মাটি ভেটি, কৃষ্টি সংস্কৃতি, ৰীতি নীতি, ভাষা সাহিত্য, অস্তিত্ব আৰু বিধানসভাত আসন সংৰক্ষণ, পঞ্চায়ত পৰ্যায়ত আসন সংৰক্ষণ আৰু ইয়াত চাকৰি বাকৰিৰ ক্ষেত্ৰত থলুৱা লোকৰ নিযুক্তিৰ সন্দৰ্ভত আসন সংৰক্ষণৰ ব্যৱস্থা কটকটীয়াভাৱে কৰাৰ বাবে সাংবিধানিক ৰক্ষা কবচ প্ৰস্তুত কৰাৰ দায়িত্ব অসমীয়া ৰাইজৰ হাতত অৰ্পণ কৰিছে। গতিকে এইটো এটা সুবৰ্ণ সুযোগ, আমি এই সুযোগটো সদব্যৱহাৰ কৰা উচিত। 39 বছৰ ধৰি আমি এই বিষয়বিলাক গুৰুত্ব নিদিয়াৰ বাবে 2011 চনত লোকপিয়ালত কেনেধৰণৰ প্ৰতিশ্ৰুতি পোহৰলৈ আহিল আপোনালোকে সকলোৱে দেখিলে। অসমৰ প্ৰায় 13খন জিলাত আজি আমি খিলঞ্জীয়া ভূমিপুত্ৰসকল সংখ্যালঘু হ'ল। আজি যদি এতিয়া আমি সুৰক্ষা কবচখন নলওঁ, এই ব্যৱস্থাই যদি চলি থাকে, কাৰণ সাংবিধানিক যিখন সংশোধনী বিধায়ক 2016 বিষয়টো এতিয়াই আহিছে, ইয়াৰ পূৰ্বতে সেই বিষয়টো নাথাকোতে অসমৰ 13খন জিলা আজি অসমৰ খিলঞ্জীয়া ভূমিপুত্ৰসকল আজি সংখ্যালঘু হ'ব লগা হ'ল, কাৰণ আমি এই বিষয়টোক সুস্থিৰভাৱে মূল্যাংকন নকৰিলোঁ। গতিকে মই অসমৰ ৰাইজক আহ্বান জনাইছোঁ, এই বিষয়টোত আমি সকলোৱে মিলি আমাৰ ৰক্ষা কবচ প্ৰস্তুত কৰি লোৱা উচিত। আমাৰ ভৱিষ্যত প্ৰজন্ম সুৰক্ষিত কৰাৰ বাবে আমাৰ মাটি ভেটি, কৃষ্টি সংস্কৃতি, ভাষা সাহিত্য সুৰক্ষিত কৰাৰ বাবে এই ৰক্ষা কবচ সাংবিধানিকভাৱে প্ৰস্তুত কৰাৰ দায়িত্ব আমি সকলোৱে সমূহীয়াভাৱে লোৱা উচিত। তেতিয়া প্ৰকৃতাৰ্থত জাতিৰ দায়িত্ব নিষ্ঠাৰে পালন কৰা হ'ব। আন্দোলন আমি কৰি থাকিব পাৰিম, কিন্তু আন্দোলনৰ ফলশ্ৰুতি সফল পৰিণামটো ক'বাত হ'ব লাগিব। গুৰুজনাই প্ৰতিষ্ঠা কৰা এই আধ্যাত্মিক ভূমিক ৰক্ষণাবেক্ষণ দিবৰ বাবে আমি নিশ্চিতভাৱে সকলোৱে মিলি এই কামত দৃঢ়তাৰে আত্মনিয়োগ কৰিব লাগিব।
পৰস্পৰে পৰস্পৰক গালি দি দি থাকিলেই সমস্যা সমাধান নহয়, দোহাৰোপ কৰি থাকিলেই সমস্যা সমাধান নহয়, দোহাৰোপ প্ৰতি দোহাৰোপ কৰি থাকিলে সমস্যা সমাধান নহয়। সেইবাবে মই আন্তৰিকতাই সকলোকে আহ্বান জনাইছো, সদৌ অসম ছাত্ৰ সন্থাকো আহ্বান জনাইছো, অসম গণ পৰিষদলৈকো আহ্বান জনাইছো, অসমৰ পৰম শ্ৰদ্ধাৰ বুদ্ধিজীৱীসকল, শিল্পী সাহিত্যিকসকল, সকলোকে সচেতন নাগৰিকক আহ্বান জনাইছো, আহক আমি সকলোৱে মিলি এই কামখিনি স্থায়ীভাৱে কৰি লওঁ। সময় থাকোঁতে যদি এইবিলাক পদক্ষেপ নলওঁ, চৰকাৰ আহিব আৰু যাব, কিন্তু জাতিটোক ৰক্ষা কৰিবৰ বাবে সাংবিধানিক ৰক্ষা কৰক অত্যন্ত দৰকাৰী বিষয়বস্তু। গতিকে মই ভাবি এই কথাটো সকলোৱে সময় থাকোঁতে উপলব্ধি কৰা উচিত। আমি সকলোৱে অসমৰ সন্তান হিচাপে অসমৰ ক্ষতি কৰা কাম কিয় কৰিম? মইতো ক্ষমতাৰ লালহাত এইখন আসনলৈ অহা নাই, অসমৰ ৰাইজে মোক ইয়াত দায়িত্ব দিছে, ময়োতো পুৱাৰ গধূলি অসমৰ ৰাইজৰ কথাই ভাবি থাকোঁ, মোৰ বেলেগ দায়িত্ব নাই। এতিয়া মই ভাবিছো যে এই সমস্যাৰ মাজত সমাধানৰ সূত্ৰ কেনেকৈ উলিয়াব পাৰি। এই সমস্যাৰ ইতিমধ্যে বিতংভাৱে অসমৰ ৰাইজৰ আৱেগ অনুভূতিৰ সন্দৰ্ভত মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ সৈতে, মাননীয় গৃহমন্ত্ৰী ডাঙৰীয়াৰ সৈতে আমি কেইবালৈকে আলোচনা কৰিছো, আৰু সেইকাৰণে মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই ছয় জনগোষ্ঠীক জনজাতিকৰণ কৰাৰ পৰা আৰম্ভ কৰি অসমীয়া জাতিক সাংবিধানিক ৰক্ষা কবচ প্ৰদান কৰাৰ বাবে কেবিনেট পৰ্যায়ত পোনপ্ৰথমৰ বাবে কেবিনেট পৰ্যায়ত আলোচনা হৈছে। ইয়াৰ পূৰ্বতে 1985 চনৰ পৰা বহুত চৰকাৰ আহিল আৰু গ'ল, মই কাকো দোহাৰোপ কৰিব বিচৰা নাই, যুক্তিৰে কথাবিলাক কঢ়িয়াই চালে আপোনালোকে গম পাব, প্ৰকৃত সত্য আপোনালোকৰ দৃষ্টিত ধৰা পৰিব। আজি যুগৰ আহ্বান, সময়ৰ আহ্বান, এইটো একবিংশ শতিকা, বিজ্ঞানৰ প্ৰযুক্তিৰ দ্বাৰা প্ৰভাৱিত আজি সমগ্ৰ বিশ্ব মানৱ সমাজ। গতিকে এই মুহূৰ্তত মই ভাবোঁ সাংবিধানিক ৰক্ষা কবচ অত্যন্ত দৰকাৰী বিষয়বস্তু, আৰু এই সাংবিধানিক ৰক্ষা কবচে ভৱিষ্যতৰ দিনত আমাৰ মাতৃভীতি নিগাজিকে আমাৰ খিৰজীয়া ভূমিপুত্ৰৰ হাতত থকাৰ বাবে এই ব্যৱস্থা আমি কৰাটো দৰকাৰ। কাৰণ আজিৰ তাৰিখত আপোনালোকে জানে চুবুৰীয়া ৰাজ্য মিজোৰামত মই যদি আজি যিমান সংখ্যক অসমৰ ৰাইজ তালৈ গ'লেও মিজোৰামৰ মাতৃমালিক হ'ব নোৱাৰে, সেই ব্যৱস্থা সেই অঞ্চলত প্ৰৱৰ্তন কৰা হৈছে। ভাৰতবৰ্ষৰ এনেধৰণে বহু ৰাজ্য আছে যি ৰাজ্যত গৈ আপুনি মাটি কিনিব নোৱাৰে, সেই খিৰঞ্জীয়া ভূমিপুত্ৰসকলে তেখেতসকলৰ মাটিৰ মালিকী স্বত্ব তেখেতসকলৰ হাতত থাকে, আৰু তেখেতসকলে সেই ৰাজ্যৰ ৰাজনৈতিক অধিকাৰ তেখেতসকলে ভোগ কৰিবলৈ সক্ষম হয়। গতিকে এনেধৰণৰ ব্যৱস্থা প্ৰৱৰ্তন কৰাটো সম্ভৱ অসমৰ ক্ষেত্ৰতো। এই ব্যৱস্থা প্ৰৱৰ্তনৰ বাবে মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়া আন্তৰিকতাৰে এই সুযোগ আমাৰ হাতত অৰ্পণ কৰিছে। গতিকে আজি মই সুবাসনত, কাৰণ পৰম শ্ৰদ্ধাৰ প্ৰভু ঈশ্বৰে মোক ক'লে যে বিষয়টো স্পষ্ট কৰক, প্ৰভু ঈশ্বৰ আপুনি যেনেধৰণে নিষ্ঠাৰে সততাৰে গুৰুজনাৰ আশীৰ্বাদ লৈ শদিয়াৰ পৰা ধুবুৰীলৈকে ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তত বিশ্বৰ বিভিন্ন স্থানলৈ গৈছে, গুৰুবাণী কঢ়িয়াই লৈ গৈছে, ভক্তিৰ কাম কৰাইছে, মানৱ সমাজত শান্তি সমন্বয় ভাতৃত্ববোধৰ চেতনা শক্তি জাগৃত হৈ তুলিছে। মই বিশ্বাস কৰোঁ, কাৰণ যেতিয়ালৈকে এই দায়িত্বত আছো তেতিয়ালৈকে কোনো যুক্তিতে অসমৰ ৰাইজৰ ক্ষতি হোৱা কামত কাকোৱে মই সুযোগ নিদিওঁ। জাগ্ৰত পোহৰী ভূমিকা পালন কৰাৰ দায়িত্ব আমাৰ আছে, কাৰণ আমাৰ অসম আমাৰ মাটি আমাৰ অধিকাৰ এই শ্লোগান আমি দিছো, আৰু এই শ্লোগানৰ দ্বাৰা আগন্তুক দিনত অসমৰ জাতি মাতি ভেটি কৃষ্টি সংস্কৃতি সভ্যতা ৰক্ষা কৰা হ'ব, এই কথা নিশ্চিত। কিন্তু আজিৰ তাৰিখত আপোনালোকে দেখিছে গুৰুজনাই আমাক স্বাধীনতা বোধ হিষ্টাচাৰ মানৱতাৰ চেতনা শক্তি প্ৰদান কৰি গৈছে। গতিকে এইখন অসমত আজি শিষ্টাচাৰ ভংগ কৰি বিভিন্ন ধৰণৰ অপব্যাখ্যা প্ৰদান কৰা হৈছে। গতিকে মই সকলোকে আহ্বান জনাইছো এনে মুহূৰ্তত আমি সুস্থিৰে সিদ্ধান্ত ল'ব লাগে। আৱেগ অনুভূতি থাকিব, কিন্তু আৱেগ অনুভূতিৰে যদি আমি সিদ্ধান্ত হিংসভাৱ আমি ইয়াক যদি প্ৰাধান্য দিওঁ তেতিয়াহ'লে প্ৰকৃত সিদ্ধান্ত লোৱাৰ পৰা আমি বিচলিত হ'ব। গতিকে আজি শুভক্ষণত মই এই মহাস্থানত বিশেষকৈ গুৰুজনাৰ মহান বাণীৰে উদ্বুদ্ধ হোৱা এখন অসমীয়া সমাজ, আৰু আজি বিশেষকৈ বান্দৰুৱাত আউনীআটি সত্ৰৰ সত্ৰাধিকাৰ প্ৰভুৱে যি সুন্দৰ কাম আজি হাতত লৈছে, অসম উন্নয়নাঞ্চলৰ সমন্বয়ে যি ইয়াক সুন্দৰ স্থলী নিৰ্মাণ কৰিছে, গতিকে এনেধৰণৰ অনুষ্ঠান প্ৰতিষ্ঠানবিলাকেই
অসমৰ বুকুত উঠি অহা প্ৰজন্ম ভৱিষ্যতৰ দিনত ভাল মানুহ হিচাপে গঢ় দিয়াৰ নিমিত্তে ই পথ প্ৰদৰ্শকৰ নিশ্চিতভাৱে ভূমিকা পালন কৰিব পাৰিব। গতিকে আগন্তুক দিনত এই আমাৰ শাখা সত্ৰখনে মই বিশ্বাস ৰাখিছো অসম অৰুণাচলৰ মাজত আমাৰ সাতাম পৰিসৰ মিলাপ্ৰীতি যি ভাৱনা শক্তি অধিক জাগ্ৰত কৰি তুলিব, উঠি অহা প্ৰজন্মই মৰম চেনেহ ভাতৃত্ববোধ শ্ৰদ্ধা ভক্তিৰে জীৱন নিৰ্বাহ কৰাৰ বাবে এটা উন্নত পথৰ সন্ধান পাব। মাতৃভিত্তিসকলেও বিশ্বাস কৰে যে আমাৰ উঠি অহা প্ৰজন্মই যাতে আগন্তুক দিনত সদায় সততা নিষ্ঠাৰে কঠোৰ পৰিশ্ৰমৰ সাধনাৰ যোগেদি জীৱন গঢ়িবলৈ সক্ষম হয় আৰু সমাজত সদায় এটা আদৰ্শ প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হয়। গতিকে পৰম শ্ৰদ্ধা ৰাইজ, মই আপোনালোকৰ আশীৰ্বাদ বিচাৰিছো এই মুহূৰ্তত আপোনালোকে সকলোৱে অসমৰ বুকুত আমাক আপোনালোকে দিহা পৰামৰ্শ দিয়ক জাতিটোক স্থায়ীভাৱে নিৰাপত্তা দিয়াৰ বাবে কি ব্যৱস্থা চৰকাৰে গ্ৰহণ কৰা উচিত, কেন্দ্ৰীয় চৰকাৰ কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰাৰ বাবে আমি পৰামৰ্শ দিব পাৰোঁ। কাৰণ প্ৰতিবাদ কৰাটো স্বাভাৱিক কথা, মানুহে যেতিয়া কোনোবা এটা বিষয়ক লৈ পেলাই মনত অশান্তি পায় সি গণতান্ত্ৰিকভাৱে প্ৰতিবাদ কৰাটো স্বাভাৱিক কথা। কিন্তু মই ভাবোঁ এইখন ভাৰতবৰ্ষত গুৰুজনাই বহুবাৰ তীৰ্থযাত্ৰা কৰি হাজাৰ হাজাৰ কিলোমিটাৰ খোজকাঢ়ি মূৰৰ ঘাম মাটিত পেলায় ভাৰতবৰ্ষৰ যিটো সভ্যতা সংস্কৃতি ভেটি শক্তিশালীৰ ওপৰত জীয়াই ৰখাৰ নিমিত্তে আজীৱন কাল সংগ্ৰাম কৰিলে তেখেতৰ জীৱনজোৰা সাধনাৰ ভিত্তিত আয়ত্ত কৰা প্ৰতিপক্ষ আজি যদি আমি উপলব্ধি নকৰোঁ তেতিয়াহ'লে কিন্তু আমি সময়ৰ বুকুত যথেষ্ট অসুবিধাৰ সন্মুখীন হ'ব লাগিব। ভাৰত ভাৰত বুলিয়েই গুৰুজনাই ভাৰতবৰ্ষৰ সভ্যতা সংস্কৃতিৰ বিষয়ে আধ্যাত্মিক চেতনা শক্তিৰ বিষয়ে মানৱ সমাজক যি অমূল্য বাণী হাতত অৰ্পণ কৰি গৈছে গতিকে সেই বাণীৰে আগন্তুক দিনত আমি উদ্বুদ্ধ হৈ আমাৰ শক্তি বৃদ্ধি কৰিব লাগিব। আমাৰ ইমান হাৰুৱা মাটি, ইমান বাৰে ৰখনীয়া কৃষ্টি সংস্কৃতি বৰপথাৰ, ইমান চহকী এইখন ৰাজ্য, এইখন ৰাজ্যত কোনো যুক্তিতে দুৰ্বল হ'ব নোৱাৰে। আমি যিকোনো এটা সমস্যা আহিলে সেই সমস্যাক গভীৰভাৱে অধ্যয়ন কৰি সেই সমস্যা সাগৰৰ পৰা আমি সমাধানৰ সূত্ৰ বাহিৰ কৰিব পৰাটো হৈছে আমাৰ জাতিটোৰ দক্ষতা আৰু যোগ্যতাৰ পৰিচয়। এই মুহূৰ্তত মই ভাবোঁ সকলোৱে মিলিত প্ৰচেষ্টাৰে ভৱিষ্যত প্ৰজন্মৰ বাবে এইখন ৰাজ্য অসমীয়া জাতিৰ হাতত সকলো সময়তে নিৰাপদ হৈ থাকিব পৰাকৈ আমি আমাৰ ৰক্ষা কবচ নিশ্চিতভাৱে আমি প্ৰস্তুত কৰি ল'ব লাগিব। গতিকে এইখন ৰক্ষা কবচ প্ৰস্তুত কৰাৰ দায়িত্ব যিহেতু আমাক দিছে, মই সেইকাৰণে অসমৰ সকলো শ্ৰেণীৰ ৰাইজক আহ্বান জনাইছো আপোনালোকে সন্দেহ নকৰিব, সন্দেহ কৰিলে কিন্তু সমাধান নোলায়, সন্দেহ কৰিলে সমাধান নোলায়। মই কথা কৈ থকা কথাখিনি যদি আপোনালোকে ভাবে যে তেওঁ মুখ্যমন্ত্ৰী হিচাপে নিজৰ আসনখন সুৰক্ষিত কৰিবৰ বাবে তেওঁ ভাল পোৱা কথাখিনি কৈ লৈছে, যদি সন্দেহ কৰিলে কিন্তু আৰু কোনোদিনে সমাধান নোলায়। বিশ্বাস আৰু আস্থা ল'ব পৰা যোগ্যতাটো থাকিব লাগিব, বিষয়টোত গভীৰভাৱে প্ৰৱেশ কৰাৰ মানসিকতা থাকিব লাগিব। গুৰুজনাইতো ইমান দুৰ্বল সমাজ দি যোৱা নাই, গুৰুজনাই যি অমৃত বাণী আমাক পান কৰাইছে সেই বাণী যদি আমি প্ৰকৃতাৰ্থত পান কৰিছো তেতিয়া আমি মনোবল কোনো যুক্তিতেই দুৰ্বল হোৱা উচিত নহয়, ইচ্ছা শক্তি প্ৰবল কৰি আমি আগন্তুক দিন আমাৰ কৰ্ম সংস্কৃতি দুগুণ বৃদ্ধি কৰি আমাৰ ভৱিষ্যতৰ প্ৰজন্ম শক্তিশালী ৰূপত বিশ্বৰ ৰূপত গঢ় দিয়াটোৱে হৈছে আমাৰ প্ৰতিজন অসমীয়াৰ দায়িত্ব আৰু কৰ্তব্য। গতিকে সেইবাবে মই আহ্বান জনাইছো পৰম শ্ৰদ্ধা ৰাইজ, চৰকাৰখন 18 বছৰ হৈছে, এইখন চৰকাৰে যি কাম কৰিছে সকলো ৰাইজক দেখুৱাই কৰিছে, নাগৰিকত্ব সংশোধনী যিখন বিধেয়ক এই বিষয়ক লৈ পেলাইতো বহুদিনৰ পৰা আলাপ আলোচনা চলি আছে, কাৰণ আপোনালোকে জানে কংগ্ৰেছৰ কাৰ্যকালত IMDT যিখন আইন বলবৎ কৰা হৈছে কেৱল অসমৰ বাবে হৈছে আৰু অসমৰ ৰাইজক নুসোধাকৈ এককভাৱে সেই সময়ত অসমৰ ৰাইজৰ ওপৰত জাপি দিয়া হৈছিল, কিন্তু এইখন আইন অনাৰ প্ৰাক মুহূৰ্তত দীঘলীয়া এটি যাত্ৰা মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যৰ জনতাৰ সৈতে আলাপ আলোচনা কৰি JPCA বিভিন্ন দল সংগঠনৰ লগত আলাপ আলোচনা কৰি গোটেই বিষয়টো স্বচ্ছতাৰে ভাৰতবৰ্ষৰ জনগণৰ সন্মুখত ৰাখিছে, কোনো লুকাভাৱে খেলা নাই, এককভাৱে কোনো কাম কৰা নাই, অসমলৈ JPCA আহিছে, অসমৰ ৰাইজৰ মতামত লৈছে। গতিকে সেইবাবে আজিৰ তাৰিখত
ৰাইজক আস্থা আৰু বিশ্বাসত লৈ কৰা কামটো সন্দেহ কৰিব নালাগে। ইয়াত কোনো ৰাজনৈতিক চিতৰঞ্জী নাই, স্বচ্ছতাৰে। মই আপোনালোকক মুখ্যমন্ত্ৰী হিচাপে মোৰ সতীৰ্থ বিধায়ক সাংসদৰ সৈতে যিখিনি কাম কৰিছো সকলোবিলাক আপোনালোকক দেখুৱাই কৰিছো। আমি লুকাভোগ খেলা নাই, জাতিটোৰ ক্ষেত্ৰত সেইটো কাম নকৰো। কিয় কৰিম? মোৰ আইজনীক মই কেতিয়াও হৃদয়ৰ আঘাত দি মই জীয়াই থাকিব নিবিচাৰোঁ। মই যদি সঁচাকেই অসমীয়াই পুত্ৰ হওঁ, আইজনীক মই আনন্দিত কৰিয়েই জীয়াই থাকিম। হৃদয়ত আনন্দ জোৱাৰ সৃষ্টি কৰাটোৱে হৈছে প্ৰতিগৰাকী পুত্ৰ কন্যাৰ দায়িত্ব আৰু কৰ্তব্য। গতিকে সেইবাবে মই ভাবোঁ আমি আমাৰ সবলতা দেখুৱাব লাগে, দৃঢ়তা দেখুৱাব লাগে, এই মুহূৰ্তত মনোবল দেখাব লাগে, বুদ্ধিমত্তা আমি প্ৰয়োগ কৰি আমাৰ যুক্তিযুক্ততা প্ৰতিপন্ন কৰি আমাৰ ৰক্ষা কৱচ স্থায়ীভাৱে আমি যদি গঢ় দিব পাৰোঁ, তেতিয়াহ'লে নিশ্চিতভাৱে আমাৰ মৃত্যুৰ পাছতো সৰ্বকালৰ কাৰণে অসম নিৰাপদ হ'ব। গতিকে মই ভাবোঁ এইটো সময় আহ্বান। গতিকে সকলোকে মই বুদ্ধিজীৱী পৰম শ্ৰদ্ধাৰ মহলক, শিক্ষাবিদসকলক সকলোকে আহ্বান জনাইছোঁ, সকলোৱে এই মুহূৰ্তত ঐক্যবদ্ধভাৱে এই বিষয়টোত আগবাঢ়ি আহক। কাৰণ মুখ্যমন্ত্ৰী হিচাপে চৰকাৰে এককভাৱে কোনো কাম কৰিব নোৱাৰে। ৰাইজে সহায় কৰিলেহে সকলো কাম সম্ভৱ হ'ব। ৰাইজৰ সহযোগিতা অবিহনে কোনো কাম এই পৃথিৱীৰ কোনো চৰকাৰে সফলতাৰে সম্পূৰ্ণ কৰিব নোৱাৰে। গতিকে আমি কথাবিলাক কৈ আছো, চৰকাৰীৰ ভাষ্য উল্টাই হয়তো বহুতে বহু ধৰণে মূল্যাংকন কৰিছে, কিন্তু চৰকাৰী ভাষ্য হ'লেওতো কথাবিলাককে মুকলিমূৰাকৈ খোলাখুলিকৈ কৈছোঁ। আপোনালোকে বিবেচনা কৰক, বিবেকৰ দ্বাৰা পৰিচালিত হওক, উচিত বিবেচনা শক্তি প্ৰয়োগ কৰি পেলাই ভৱিষ্যত প্ৰজন্মৰ কথা আমি ভাবিব লাগিব। আৰু এইখন মই আকৌ আপোনালোকক কৈছোঁ, ৰাষ্ট্ৰীয় নীতি আধাৰত প্ৰস্তুত কৰা ৰাষ্ট্ৰীয় আইন, আৰু এইটো ধাৰাবাহিকভাৱে ভাৰতবৰ্ষৰ স্বাধীনতাৰ